নমস্কাৰ বন্ধুসকল, মাই হোম কিটচেনলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ শাহুমাৰ হাতৰ এটি ৰেচিপি। আশা কৰিছোঁ এই ৰেচিপিটো আপোনালোকে আঁকোৱালি ল'ব। আজি লৈ আহিছোঁ চয়াবিনৰ তৰকাৰী। শাহুমাই নিজৰ ধৰণে বনাইছে। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে উপভোগ কৰি উপকৃত হ'ব। আহকচোন আমি ভিডিঅ'টি উপভোগ কৰোঁ। পোনপ্ৰথমে চয়াবিনৰ বড়িকেইটা পানীত তিয়াই থোৱা হৈছে। ইয়াতে 2 পেকেট বড়ি লোৱা হৈছে, 10 টকীয়া ডাঙৰ বড়ি। প্ৰায় আধা ঘণ্টা সময় বড়িকেইটা পানীত তিয়াই থোৱা হৈছে। আধা ঘণ্টা পিছত বড়িকেইটা ভালদৰে পানী চেপি ল'লোঁ। এইপিনে লৈছোঁ 3টা ডাঙৰ পিঁয়াজ, আদা অকণমান, নহৰু কেইকোহমান আৰু 3টা ডাঙৰ আলু টুকুৰা কৰি কাটি লোৱা হ'ল। এইপিনে এটা কেৰাহী পাতি দিয়া হ'ল। কেৰাহীটো গৰম হোৱাৰ লগে লগে তাত দিয়া হৈছে মিঠাতেল। মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে এয়া মাই দি দিছে কাটি থোৱা পিঁয়াজ। গোটেইখিনি পিঁয়াজ একেলগে দিয়া নাই, আধা পিঁয়াজ তেলত দি দিছে আৰু তাত কেইটামান নহৰু দি দিছে। গোটেইখিনি এয়া ৰঙচুৱাকৈ ভাজি ল'লে। এতিয়া ইয়াতে চয়াবিনৰ বড়িকেইটা ভালদৰে ধুই তেলত দি দিলে আৰু আধা পিঁয়াজ তাতে দি দিলে। লগে লগে দিছে নিমখ আৰু হালধি আৰু অকণমান লৰাই দিলে। প্ৰায় 3-4 মিনিট সময় বড়িকেইটা অকণমান লৰাই ভাজাৰ পিছত এয়া ইয়াতে দিয়া হৈছে কাটি থোৱা আলুখিনি। এইপিনে ৰেডি কৰা হৈছে আদা আৰু নহৰুখিনি। আদা আৰু নহৰুখিনি থেতেলিয়াই লোৱা হৈছে আৰু ইয়াতে আলু আৰু চয়াবিনৰ বড়িৰ লগত দি পেলাই অকণমান ভাজি লোৱা হ'ল। এনেদৰে ভাজোতে জুই এবাৰ বঢ়োৱা হৈছে, এবাৰ কমোৱা হৈছে। এনেদৰে প্ৰায় 6-7 মিনিট ভজাৰ পিছত ইয়াতে পানী এড কৰা হ'ল। এতিয়া ঢাকোন বন্ধ কৰি হাই ফ্লেমত উতলিবলৈ দিয়া হ'ল। প্ৰায় 10 মিনিট সময় উতলিবলৈ দিয়া হৈছে আৰু 10 মিনিট পিছত এয়া ঢাকোন খুলি কেইটুকুৰামান আলু উলিয়াই অনা হৈছে। আলুখিনি এতিয়া হেতাৰে মিহি কৰি লোৱা হ'ব। গোটেই আলুখিনি উলিয়াই অনা হোৱা নাই, কেইটুকুৰামান আলু হেতাৰে মিহি কৰি আকৌ জোলখনত দিয়া হ'ব। এয়া আলুখিনি উলিয়াই অনা হৈছে। এয়া হেতাৰে ভাঙি আছে। ইয়াতে অকণমান পানী এড কৰি দিয়া হ'ল। আলুখিনি ভাঙি লোৱাৰ পিছত এতিয়া গোটেইখিনি কেৰাহীটোত মিলাই দিয়া হ'ল।
আৰু অকণমান লৰাই ঢাকোন বন্ধ কৰি আকৌ হাই ফ্লেমত উতলিবলৈ দিয়া হ'ল। মাজে মাজে লৰাই চোৱা হৈছে, যিহেতু চয়াবিনে পানীটো শুহি লয়, মানে মাজে মাজে লৰাই চোৱা হৈছে আৰু পানী কমোতে অকণমান পানী দিয়া হৈছে। এতিয়া ইয়াতে দিয়া হৈছে অকণমান জিৰা গুড়ি আৰু অকণমান মেগী মেজিক মছলা। এতিয়া দিয়া হৈছে অকণমান জালুক গুড়ি। জিৰা আৰু মেজিক মছলা প্ৰায় এচামুচৰ সমান দিয়া হৈছে আৰু জালুক গুড়ি প্ৰায় আধা চামুচৰ সমান দিয়া হৈছে। এতিয়া মছলাখিনি দিয়াৰ পিছত তৰকাৰীখন এবাৰ লৰাই দিয়া হ'ল, যাতে মছলাখিনি ভালদৰে মিহলি হৈ যায়। এতিয়া ইয়াতে আৰু অকণমান পানী দিয়া হৈছে আৰু জুই মধ্যমীয়াকৈ ৰখা হৈছে। ঢাকোন বন্ধ কৰি আকৌ উতলিবলৈ দিয়া হ'ল। এনেদৰে প্ৰায় 10 মিনিট সময় উতলিব দিয়া হৈছে। এয়া 10 মিনিট পিছত ঢাকোন খুলি দেখিলোঁ যে তৰকাৰীখন প্ৰায় ৰেডি হৈ গৈছে আৰু এয়া জুই বন্ধ কৰি দিয়া হৈছে। এয়া চয়াবিনৰ তৰকাৰীখন আপোনালোকে এয়া দেখিবলৈ পাইছে। এয়ে আছিল আজি শাহুমাৰ হাতৰ চয়াবিনৰ তৰকাৰী ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। যদি ভিডিঅ'টি ভাল লাগিলে তেনেহ'লে নিশ্চয়কৈ কমেণ্ট কৰিব, লাইক কৰিব আৰু লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। ধন্যবাদ।